আমার ঋতিক ভাই সিগনেচারত আমার লোক চারিআলি হলো দুই পাক তিন পাক মারল গাড়ির দোকান বিচার কিছু ডেইলি ব্লগস এতিয়া মই আছো ঘৰত মোৰ ঘৰৰ কাষৰ দাদা এটা ফোন কৰিছে তাৰ লগত বোলে চাৰিআলিত যাব লাগে সেইকাৰণে ভাবিলোঁ চাৰিআলিত যাওঁতে যাওঁতে এটা ভিডিঅ' বনাওঁ ব্লগ কাপোৰ পিন্ধো আৰু যাই থাকোঁ বেছি যাব লাগে পিন্ধটো বা ক'ত থলোঁ পেণ্টটো পিন্ধি লওঁ আৰু যাই থাকোঁ পেণ্টটো পিন্ধি লওক দিয়ক গাছ কাপোৰ চাপোৰ পিন্ধি ল'লোঁ আৰু এতিয়া যাই থাকোঁ আৰু বেছি দেৰি নকৰোঁ অ এতিয়া যাওঁ চাৰিআলিত যাওঁ যাক ভাত খালি নেকি গাইছি তোমাৰ এতিয়া ভাত খাইছো যাওঁ এতিয়া আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় গাইছ অলপমান গেলিয়ে পায় যাই থাকক দিয়া এই ফোন কৰি আছে মোক দেৰি হৈছে বোলে তাৰ গাইছ এই মোক নিবে আহি গৈছি যাওঁ ঘৰৰ পৰা ওলালো আৰু এতিয়া যাই আছো ৰাস্তা পালোঁ পাকা ৰাস্তা এতিয়া ফাই ফাই যাই থাকোঁ আৰু আমার বাইদেউহাত দিবা লাগে দি কেনে আর যাই থাকো আর ব্লক এই এই পাই গেল আমার সাইকেল রেলওয়ে গেট ইয়াতে আমার বাইদেউহাতর ঘর পনির চটিও আর যাই থাকো আহি আসো কণীটু দাও ও নিয়া বাইদেউ বাইদেউ ওলালো হাৱে উঠিম আৰু আহি পাই গ'লো হাৱে এতিয়া যাই আছোঁ আৰু আমাৰ ইয়াৰ পৰা বেছি দূৰ নহয় 3 কিলোমিটাৰমান হ'ব আৰু ব'লক যাই থাকোঁ মদনপুৰৰ টোল গেট আমি গাড়ী অনা নাই পইচা ভৰিব নালাগে কাষেদি যাই থাকোঁ আৰু ডাঙৰ ডাঙৰ গাড়ীবোৰৰ ফাইন কাটে গাড়ীবোৰক পইচা লয় আৰু আমি বাইক লৈছোঁ আমাৰ টেনশ্যন নাই আমি যাই থাকোঁ এয়া টোল গেট পাৰ হ'লোঁ ফাইনেলি আহি আহি পাই গ'লোঁ চাৰিআলি এই গাড়ীখন থওঁ আৰু ডিলাৰত থওঁ গাড়ী চিগনেচাৰত আমাৰ ওপৰত চাৰিআলি হ'লে দুই পাক তিনি পাক মাৰিলোঁ গাড়ীৰ দোকান বিচাৰি নাপালে গাড়ীৰ অলপ বস্তু লাগে মই ক'ত পাওঁ এতিয়া বিচাৰি আছোঁ আকৌ দেখি ক'ত যা আৰু তই কেইটা কেইটামান টায়াৰ পাইছোঁ ৰখো দি চাওঁ ৰচোন এতিয়া পাওঁ
নাই বলে তাতে পাওয়া আশা কম এতে সর শুনে তাই আরো এখন দোকান পাশে খুঁজি চাও কামর কারণে আসলো নাপালো এটা বলো কত বলে গাড়ির সাইলেন্সারও নাই ইয়ারও নাই ইতেন কি করা যায় যাই না করো করো খাই লো আর যাই থাকো আর ঘর বাই।